হেল্ল' ফিউচাৰ অফিচাৰ্ছসকল ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ নিউজ পেপাৰ মেইদ চিম্পল চিৰিজ নিউজ পেপাৰ মেইদ চিম্পল চিৰিজৰ অন্যটি ভিডিঅ' লৈ মই হৃদয় শৰ্মাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমি আজি ডিছকাছ কৰিম কেইবাটাও গুৰুত্বপূৰ্ণ টপিক যিখিনি আমাৰ আপকামিং একজামত ডেফিনেটলি হেল্প হ'ব এতিয়া কথাটো হ'ল কি বহুতে মোক সুধি আছে যে ছাৰ এইখিনি এইখিনি কাৰেণ্ট এফেয়াৰ্চ যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ আহিবলগীয়া এ ডি আৰ ই এক্সামৰ কাৰণে হেল্পফুল হ'বনে নহয় যে কথাটো হ'ল কি এ ডি আৰ ই ষ্টেণ্ডাৰ্ডটো মই সিমান বেছি জ্ঞাত নহয় গতিকে মই ডেফিনেটলি ক'ব নোৱাৰোঁ কিন্তু এটা বস্তু ক'ব পাৰোঁ যে কাৰেণ্ট এফেয়াৰ্চ বস্তুটো এনেকুৱা নহয় যে কিবা এক্সাম স্পেচিফিক থাকে অঁ ইউ পি এছ চি বা চিভিল চাৰ্ভিচৰ বস্তুখিনি অকণমান চিলেবাছটো বেলেগ থাকে বাট ম'ৰ'লেছ আমি ক'ব পাৰোঁ যে থাৰ্ড গ্ৰেডৰ এক্সাম বা এ ডি এৰী এক্সামবিলাকতো হয়তো কিছু সংখ্যক হেল্প হ'ব পাৰে মই মই চিয়'ৰলি নকওঁ যে হেল্প হ'বই বাট হয়তো আপোনালোকে যদি চাই কিবা নহয় কিবা বেনিফিট ডেফিনেটলি পাব আৰু এই ভিডিঅ'টোত আমি যিহেতু খুব ইম্পৰ্টেণ্ট বস্তুবোৰে ডিছকাছ কৰি গৈ আছোঁ গতিকে ডেফিনেটলি টপিকটোৰ পৰা কুৱেশ্যনছ নাহিলেও যিখিনি বস্তু আমি ইণ্টাৰলিংক কৰি পেলাই আমি যিখিনি এক্সট্ৰা ইনফৰমেচন আমি উলিয়াই লওঁ তাৰ পৰা হয়তো ডেফিনেটলি হেল্প হ'ব পাৰে কাৰণ ষ্টেডিক প'চনটো আমি ডেফিনেটলি অকণমান আমি চাই গৈ থাকোঁ বা কমেণ্ট চেকশ্যনতো আপোনালোকে সহযোগ কৰি পেলাই তাত ফেকচুৱেল ইনফৰ্মেশ্যনখিনি মোক দিয়ে চ' বহুত ভাল লাগে এইটো পাৰ্টিচিপেচনটো আমাৰ ভাল হয় গতিকে তেনেকুৱা একজামবিলাকতো হেল্প হ'ব পাৰে ঠিক আছে গতিকে আপোনালোকে যদি চাই আছে ভিডিঅ' চিৰিজটো ডেফিনেটলি ফ'ল' কৰক কিবা নহয় কিছু হেল্প হ'ব আপোনালোকৰ মই ভাবোঁ এইটো আৰু বাকী আমাৰ এ পি এছ চিৰ কাৰণেতো ডেফিনেটলি এইটো ইম্পৰ্টেণ্টেই হয় ঠিক আছে গতিকে আৰম্ভ কৰোঁ পলম নকৰাকৈ আমাৰ আজিৰ ভিডিঅ'টো অ'কে লাষ্ট ক্লাছ মই যিটো আপোনালোকক এম চি কিউজ দিছিলোঁ বা টপিকটো আমি ডিচকাছ কৰিছিলোঁ পৃথিৱী স্কীমটোৰ ওপৰত সেইটো শুদ্ধ আঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি আৰ্ট ছিষ্টেম চাইন্স গতিকে আৰ্টৰ ছিষ্টেমটোৰ ওপৰত তেওঁলোকে এটা ৰিচাৰ্চ কৰিবৰ কাৰণে এই স্কীমটো লঞ্চ কৰিছে মিনিষ্ট্ৰি অফ আৰ্ট চাইন্সে যিটো লঞ্চ কৰিছিলে টপিকটো যদি আপোনালোকে ভালকৈ চাইছে বা ভিডিঅ'টো আপোনালোকে ভালকৈ চাইছে তেতিয়াহ'লে ডেফিনেটলি এইটো কৰিব পাৰিব আনচাৰটো দেন নেক্সট আছিলে লাৰ্জ হাৰ্ডন কলাইডাৰ এইটো ৱৰ্ল্ডৰ লাৰ্জেষ্ট এণ্ড ম'ষ্ট পাৱাৰফুল পাৰ্টিকলছ আছিলে এইটো ক'ড আছিলে এইটো অপশ্যন নাম্বাৰ ডি চুইজাৰলেণ্ড ঠিক আছে এইটো আমি টপিকটোৰ ভিতৰতে আছিলে গোটেই বস্তুটো আনচাৰটো দেন নুমলীগড় ৰিফাইনেৰি লিমিটেড এইটো এষ্টাব্লিছ আছিলে নাইনটিন নাইণ্টি থ্ৰী ভেৰি গুড অ'কে চ' এইকেইটা আছিলে আমাৰ এম চি কিউজৰ শুদ্ধ আন্সাৰ আমি আহোঁ আজি আমাৰ টপিকটোলৈ ত' ফাৰ্ষ্ট টপিকটো আমি আনিছোঁ আজি সেইটো হ'ল ডিক্ৰিমিনাইজিং মাইনাৰ ৱাটাৰ পলিউচন গতিকে ডিক্ৰিমিলাইজ কৰিব বিচাৰিছে কি মাইনাৰ ৱাটাৰ পলিউচন মানে ৱাটাৰ পলিউচনটো যদি মাইনাৰ লেভেলত হয় বহুত মেজৰ লেভেলত নহয় তেতিয়াহ'লেতো ডিক্ৰিমিনাইজ কৰা হ'ব তো তেনেকুৱা ধৰণৰ এখন বিল আমাৰ সংসদত আনিছে কোনে আনিছে লোকসভা পাছেছ ৱাটাৰ এক্ট টু লেচন ইম্প্ৰিজনমেণ্ট ৱাৰিজ অফ ইণ্ডাষ্ট্ৰী অভাৰ ৱাটাৰ পলিউচন চ' কি হৈছে লোকসভাত এখন বিল পাছ কৰা হৈছে যাৰ নামটো হৈছে ৱাটাৰ এক্ট আৰু এই ৱাটাৰ একখনত কি কৰা হৈছে লেচন লেচন মানে কম কৰা হৈছে ইমপ্ৰিজেনমেণ্ট মানে যিটো ইমপ্ৰিজেনমেণ্ট শাস্তি আছিলে যিটো আমি জেলত হেৰি কৰা ইমপ্ৰিজেণ্ট কৰা যিটো প্ৰভিজন আছিলে সেইটো লেচ কৰা হৈছে ৱেৰিজ অফ ইণ্ডাষ্ট্ৰি অভাৰ ৱাটাৰ পলিউচন ঠিক আছে আগতে কি হৈছিলে ৱাটাৰ পলিউচন কৰিলে যদি মাইনাৰ লেভেলত হয় তেতিয়াহ'লে এইটো তেওঁলোকক বহুত বেছি ইমপ্ৰিজেনমেণ্ট বা ফাইন এনেকুৱা কিছুমান প্ৰভিজন আছিলে ইণ্ডাষ্ট্ৰীবিলাকৰ ওপৰত কিন্তু এতিয়া এই একখন অনাৰ পিছত কি হ'ব এই ইণ্ডাষ্ট্ৰীবিলাকৰ ওপৰত কিছু বোজা কমি যাব কিন্তু এতিয়া কথাটো হ'ল এইবোৰ বস্তু বহুত কণ্ট্ৰভাৰ্চিয়েল হয় যে মাইনৰ ৱাটাৰ পলিউট কৰিছে নে মেজৰ ৱাটাৰ পলিউট কৰিছে এইবোৰ সেইবোৰ চোৱা চিতা কৰাটো ইমান পচিবল নহয় আপোনালোকেও জানে ময়ো জানো গতিকে এই মাইনৰ ৱাটাৰ পলিউচনৰ নামতে বহুতে মেজৰ ৱাটাৰ পলিউচন কৰিব ঠিক আছে গতিকে এই এই একবোৰ কিমান যোগ্যযোগ্যতা আছে বা ইয়াৰ কিমান পৰৱৰ্তী সময়ত ইয়াৰ কিমানখিনি মানে ইয়াত এটা ফলপ্ৰসূ হ'ব সেইটো বহুত মানে এটা চিন্তাৰ বিষয় কাৰণ আপোনালোকে জানে যে আমাৰ ইণ্ডিয়াত ছিষ্টেমবোৰ কেনেকুৱা হয় যে ইয়াত ইনচপেকশ্যন প্ৰভিজনটো বহুত কম হয় বা আমি যদি কওঁ যে মানে একজিকিউটিভ পাৰ্টটো বা একজিকিউচনৰ কামটো বহুত আমাৰ বেয়া হয়নে গতিকে এতিয়া এই ফেক্টৰীবোৰে মাইনাৰ ৱাটাৰ পলিউট কৰি আছেনে মেজৰ ৱাটাৰ পলিউট কৰি আছে এইটো এই এই ডিচাইডটো কোনে কৰিব এইটোতো ইমান সহজ নহ'ব কাৰণ ইণ্ডিয়াত হাজাৰ হাজাৰ লেখ লাখ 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 ফেক্টৰী আছে হয়নে হাজাৰজ ফেক্টৰীবোৰ আছে অল অ'ভাৰ ইণ্ডিয়াত গতিকে এই বস্তু এটা বহুত চেলেঞ্জিং বস্তু হ'ব গতিকে পৰৱৰ্তী সময়ত দেখা যাব এইবোৰ কি হয় চ' ডিক্ৰিমিলাইজিং ড'চ এক্ট ইনফেক্স ডেট ডেট আৰ কনচিডাৰ্ড মাইনাৰ এণ্ড ছাবষ্টিটিউট ম'ষ্ট জেল চেণ্টেঞ্চ ফাইন যিটো কি আছিলে দহ হাজাৰ টকা আছিলে বা পোন্ধৰ হাজাৰ আপ টু ফিফটিন লেকচ আছিলে চ' দহ হাজাৰ টকাৰ বা পোন্ধৰ পোন্ধৰ লাখ টকালৈকে ফাইন আছিলে যদি কোনোবাই এনেকুৱাকৈ পলিউশ্যন কৰে কাৰেণ্টলি ইউনিয়ন টেৰিটৰিজ ৰাজস্থান হিমাচল প্ৰদেশ আৰ কভাৰ্ড বাই এ ৰিভাইজ ভাৰচন অফ দ্য এক্ট টুৱেলভ ষ্টেট হেভ এডপ্টেড নাইনটিন চেভেণ্টি ফ'ৰ অৰিজিনেল এক্ট গতিকে অৰিজিনেল যিখন এক্ট আছিলে ৱাটাৰ এক্ট সেইখনে বৰ্তমান তেওঁলোকে চলাই গৈ আছে বাট নতুনকৈ এতিয়া ৰাজস্থান হিমাচল প্ৰদেশ তেওঁলোকে ৰিভাইজ কিছু কৰিছে আৰু এতিয়া পাৰ্লিয়ামেণ্টত যদি এই একখন পাছ হৈ গৈছে এতিয়া ৰাজ্যসভালৈ হয়তো যাব যদি ৰাজ্যসভাটো পাছ হৈ যায় তেতিয়াহ'লে এই একখন বিল হিচাপত এতিয়া বৰ্তমানলৈকে এইটো বিল হোৱা নাই লোকসভাত পাছ হৈছেহে গতিকে এক্ট কেতিয়া হ'ব যেতিয়া প্ৰেছিডেণ্টে তাত চহী কৰিব বা এচেণ্ট দিব হয়নে গতিকে লোকসভাৰ পৰা পাছ হৈ গ'ল তাৰপিছত ৰাজ্যসভাটো যদি পাছ হৈ যায় তাৰপিছত যদি প্ৰেছিডেণ্টে এচেণ্ডি তেতিয়াহ'লে এখন এক্ট হ'ব তেতিয়া অল অ'ভাৰ ইণ্ডিয়াত এই নতুন এক্টখনে ইমপ্লিমেণ্ট হ'ব গিভ দ্য কাৰ গিভ দ্য চেণ্টাৰ দ্য অথৰিটি টু ক্ৰিয়েট ৰেগুলেট ডেট উইল ফল'ড বাই ষ্টেটছ ৱেন ডিচাইডিং উইথ ষ্টেট বৰ্ডাৰ্ছ উইল এলাউড টু ডেভেলপ নিউ ইণ্ডাষ্ট্ৰি এণ্ড অপাৰেটিং প্ৰচিজাৰ্ছ গতিকে কিছুমান সাল সলনি কৰা হৈছে ইয়াত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অথৰিটিবিলাকে ৰেগুলেট কৰিব বুলি কৈছে দেন কি কৈছে ৰুলছ ফৰ চুজিং ডেট চেয়াৰ অফ ষ্টেট পলিউচন কণ্ট্ৰল ব'ৰ্ড গতিকে আমাৰ ষ্টেটবিলাকত কি থাকে পলিউচন কণ্ট্ৰল ব'ৰ্ড থাকে হয়নে তেওঁলোকে পলিউচন কণ্ট্ৰলৰ কামবোৰ কৰে গতিকে কি কৰে যে ৰুলছ ফৰ চুজিং দ্য চেয়াৰ অফ ষ্টেট পলিউচন কণ্ট্ৰল ব'ৰ্ড গতিকে ষ্টেট পলিউচন কণ্ট্ৰল ব'ৰ্ডৰ যিটো ৰোল বা যিটো তেওঁলোকৰ যিটো নিয়ম নীতি সেইখিনিতো কিছু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কিছু ইয়াত সালসলনি হ'ব ঠিক আছে গতিকে বিলখন আমি ফাৰ্ডাৰ পিছত আকৌ ডিছকাছ কৰিম যদি এখন পাছ হৈ যায় দুখন সদনৰ পৰা বা এক্ট হৈ গ'লে আমি আকৌ ডিছকাছ কৰিম বা এটা থলমূলকৈ জানি থৈ দিয়ক যে মাইনৰ ৱাটাৰ পলিউচন ক্ষেত্ৰত গভমেণ্ট অফ ইণ্ডিয়া এতিয়া ডিক্ৰিমিলাইজ কৰিবলৈ গৈ আছে ঠিক আছে আমি ইমানখিনি বৰ্তমান জানি থৈ দিওঁ দেন নেক্সট টপিকটো হ'লে হৈছে কাছানুৰ ফৰেষ্ট ডিজিজ ঠিক আছে এইটো কি হয় আমি অকণমান আলোচনা কৰোঁ ছিন্স জানুৱাৰী ফাৰ্ষ্ট দিছ ইয়াৰ টু পিপল হেভ ডাইট ডিউ টু কাছানোৰ ফৰেষ্ট ডিজিজ যিটো কে এফ ডি বুলি কৈছে এ ভাইৰেল ইনফেকশ্যন ইন কৰ্ণাটকা এই বস্তুবোৰ খুব ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ স্পিচিছবিলাকৰ দ্বাৰা কিবা ৰোগ হ'লে বা ইব'লা ভাইৰাছৰ কথা সুধিছিলে আগতে দেন আমাৰ মাংকি পক্সৰ কথা সুধিছিলে দেন আৰু কিছুমান ফেভাৰ আহিছিলে বা ড ডিজিজ আহিছিলে যিবোৰে আমাৰ হিউমেন কাইণ্ডত ইফেক্ট কৰিছিলে গতিকে এনেকুৱা ধৰণৰ ডিজিজবোৰ কাৰেণ্ট এফেয়াৰ্চত আহিলে বহুত ইম্পৰ্টেণ্ট হৈ যায় আমাৰ পিলিমছৰ কাৰণে ঠিক আছে চ' ডেফিনেটলি সুধিব পাৰে যে কাছানুৰ ফৰেষ্ট ডিজিজটো কোনখন ষ্টেটত পোৱা গৈছিলে ডেট ইজ ষ্টেট অফ কৰ্ণাটকা পিলিমছৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয় চ' কি কৈছে এইটো টিক্স আৰ ডিজিজ প্ৰাইমাৰী ভেক্টৰ টিক্স মানে কি টিক্স মানে এইটো আপোনালোকে জানেই যে এই যে গছবিলাকত কিছুমান পোক থাকে বা যিটো আমাৰ হেৰি বুলি কওঁ ন এইটো কি বুলি কয় একেবাৰে সৰু জাতীয়তা পোক থাকে যিটো আমাৰ জীৱ জন্তুৰ গাত পোৱা যায় জেনেৰেলি হয় জীৱ জন্তুৰ গাত পোৱা যায় টিক্সটো সেইটো কি হয় প্ৰাইমেৰী ফেক্টৰ বুলি কৈছে ফেক্টৰ মানে আমি কাক কওঁ যোনে ডিজিজটো কেৰি কৰে ঠিক আছে ডিজিজটো কেৰি কৰা প্ৰজাতিটোক আমি ফেক্টৰ বুলি কওঁ হয়নে চ' এই টিক্সবিলাক কি হৈছে ডিজিজটো কেৰি কৰা এটা প্ৰাইমেৰী ফেক্টৰ বুলি কৈছে দ্য ইলনেছ ইজ ট্ৰাঞ্চমিটেড বাই প্ৰাইমেটছ গতিকে প্ৰাইমেটছখিনিৰ লগে লগে ফেক্টৰৰ পৰা প্ৰাইমেটছলৈকে কি হ'ব ডিজিজটো ট্ৰাঞ্চমিট হ'ব হু কেম ইন টু টাচ উইথ ইনফেক্টেড টিক্স তাৰপিছত কি হ'ব ইনফেক্টেড যিবিলাক টিক্স আছে তাৰ লগতো যেতিয়া তেওঁলোকে টাচত আহিব সেই বস্তুটো ফিজিচ অফ দ্য চেম ফৰেষ্ট ৰিজন মে' গেট ইলনেছ ইন হিউমেনছ গতিকে এই বস্তুতকৈ মই আপোনালোকক এই পিকচাৰটোত বুজাব চেষ্টা কৰিছোঁ পিকচাৰটো ধুনীয়াকৈ আপোনালোকে বুজি পাব এই টু হ'ল টিক্স ঠিক আছে প্ৰথমতে কি হ'ব কণী হ'ব হয়নে কণীৰ পৰা গৈ পেলাই আমাৰ এইটো টিক্স হ'ব হয়নে তাৰ পৰা গৈ পেলাই এইজটো ষ্টেজ পাব দেন ফাইনেলি এডাল্ট ষ্টেজটো পাব এডাল্ট ষ্টেজটো পালে এনেকুৱা ধৰণৰ ডাঙৰ এটা পোক হয় ঠিক আছে তেওঁলোকে ভালকৈ ডাইগ্ৰামটো মন কৰি থাকক এই এডাল্টৰ পৰা কি হ'ব যদি এডালটো ইনফেক্টেড হয় তাৰ পৰা কাউবিলাকলৈকে যাব ইনফেকশ্যনটো হয়নে ঠিক আছে দেন কি হ'ব পাৰে এই এডাল্ট পোকটোৰ পৰা ডিৰেক্টলি হিউমেন এটাত ইনফেক্ট হ'ব পাৰে কেনেকৈ যে যিসকল লোকে আপোনালোকে গম পায় যে যিসকল লোক ফৰেষ্টৰ আশে পাশে থাকে বা তেওঁলোকে ফৰেষ্টৰ লগত এটা সম্পৰ্ক আছে লাইভলিহুডৰ সম্পৰ্ক আছে তেওঁলোক সেই ব্যক্তিবোৰে সদায় কি কৰে আমাৰ ফৰেষ্টত উড কালেকশ্যনে হওক বা যিকোনো কিবা ফল মূলে হওক তেওঁ তেওঁলোকে ৰেগুলাৰ ফৰেষ্টত ভিজিট কৰে তেতিয়া তেওঁলোক ইনফেক্ট হোৱা মেক্সিমাম চাঞ্চ থাকে ঠিক আছে দেন এই স্মল যিটো লাৰ্ভা বুলি কৈছে সেইটোৰ পৰা কি হয় মাংকিবিলাক ইনফেক্টেড হ'ব পাৰে হয়নে চ' মাংকিবিলাক কি হয় মাংকী এণ্ড স্মল মেমেলচ আৰ কমন হোষ্ট অফ দ্য ভাইৰাছ গতিকে এই মেমেলছ এই এন্দুৰবিলাক হওক বা নিগনিবোৰ হওক বা মাংকী হওক এইবোৰ হৈছে এটা কমন হোষ্ট হোষ্ট মানে যিসকলে কেৰি কৰিব পাৰে আমি ফেক্টৰ বুলি কৈছোঁ আমি প্ৰাইমেটছ বুলি ক'ব পাৰোঁ হয়নে চ' তেওঁলোকে এইটো কেৰি কৰি পেলাই কি হয় যে বান্দৰটোক আমি কেতিয়াবা সংস্পৰ্শত আহোঁ হয়নে ন' পাৰ্চন টু পাৰ্চন ট্ৰাঞ্চমিশ্যন হেজ বিন ৰিপৰ্ডেড চ'ফাৰ যদিও এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ এইটো ট্ৰাঞ্চফাৰ হোৱাটো কোনো ৰিপৰ্ট পোৱা নাই বা মানুহৰ দেশত কেনেকৈ আহিব জীৱ জন্তুৰ পৰা আহিব যেনেকৈ আমি নিগনি বা এন্দোৰৰ পৰা আহিব পাৰি যদিহে সেই নিগনি বা এন্দোৰৰ গাত এই যিটো টিক্সটো আছিলে ইনফেক্টেড টিক্স সেইটো যদি তাৰ গাত আছে তেতিয়াহ'লে বান্দৰটোৰ পৰা বা নি এন্দোৰটোৰ পৰা হিউমেন এটাত আহিব পাৰে হয়নে আৰু হিউমেনজন ইনফেক্ট হ'ব পাৰে কিন্তু ইয়াত চাওকচোন আপোনালোকে লাৰ্জ এনিমেল ছাট চেটেল কেন গেট ইনফেক্টেড উইথ দ্য ভাইৰাছ বাট প্লে এ ৰিমিটেড ৰ'ল ইন ট্ৰাঞ্চমিশ্যন অফ দ্য ডিজিজেছ যে এই এডাল্ট যিটো পোকটো আছিলে এই পোকটোৰ পৰা যদিও কেটেলবিলাকৰ তাত ইনফেকশ্যনটো যায় বাট কেটেলবিলাক কি হয় তেওঁলোকে ট্ৰাঞ্চমিট ইজিলি নকৰে ঠিক আছে কিন্তু এটা যে মাংকী বা এটা এন্দুৰ বা নিগনিৰ তাত যদি সেই পোকটো আহে ইনফেক্টেড পোকটো তেতিয়াহ'লে কি হয় সেই মাংকী বা আপোনাৰ এন্দুৰে ইজিলি হিউমেনক কি কৰিব পাৰে বেমাৰটো ট্ৰাঞ্চমিট কৰিব পাৰে ঠিক আছে সেইটো এটা স্মল ডিফাৰেঞ্চ এটা আছে হয়নে ঠিক আছে গতিকে এই বেমাৰটো লিটাৰ আমি অকণমান ডিচকাছ কৰিলোঁ আৰু ইয়াত কি দিছে ড'জ হু লিভ ইন ফৰেষ্ট ইন ডিজিজ প্ৰ'ন এৰিয়াছ এণ্ড ড'জ ভিজিটেড ফৰেষ্ট ফ্ৰিকুৱেণ্টলি ফৰ ডিয়াৰ লাইভলিহুড ছচ এছ ফৰেষ্ট গাৰ্ড হেল্থ ৱৰ্কাৰ এণ্ড হেল্থ ৱৰ্কাৰছ আৰ এট্ৰিক্স গতিকে মই ক'লোৱে যে যিসকল ব্যক্তিয়ে ফৰেষ্টৰ ওপৰত নিৰ্ভৰশীল হৈ আছে হয়নে আমাৰ ফৰেষ্ট বা বন বিভাগ বিভাগত কাম কৰা ফৰেষ্ট কৰ্মীসকলো হ'ব পাৰে তেওঁলোকো ছাৰ্ভিচ পিৰিয়ড তেওঁলোকে বনতে থাকিব লাগে হয়নে অৰণ্যত থাকিব লাগে বা নেশ্যনেল পাৰ্কবিলাকত থাকিব লাগে ঠিকেদৰে যিসকল মানুহে ফৰেষ্টৰ ওপৰত লাইভলিহুড তেওঁলোকৰ ডিপেণ্ড কৰে সেইসকল ব্যক্তিৰো ইনফেকশ্যন হোৱা মেক্সিমাম চাঞ্চ থাকে ঠিক আছে গতিকে এইখিনি বস্তু ইয়াত দিয়া আছিলে আৰু এইটো কি বুলি কোৱা হয় ভেৰি ইম্পৰ্টেণ্ট মাংকি ফিভাৰ মাংকিৰ পৰা জেনেৰেলিটো ট্ৰাঞ্চমিটেড হয় সেইটো কাৰণে মাংকী ফিভাৰ বুলি কৈছে ভেৰি ইম্পৰ্টেণ্ট মনত ৰাখি দেই এইটো ফিলিমছত সোধা চান্স আছে ছাইন্স এণ্ড টেকন'লজি পাৰ্টটোৰ পৰা এনেকুৱা ধৰণৰ বস্তুবোৰ সোধা সোধাৰ বহুত বেছি চান্স আছে থাকে ঠিক আছে গতিকে সেইটো আমি বাম্পী মাংকী ফিভাৰ বুলিও আমি ক'ব পাৰোঁ মেজাৰ্ছ কি কি লৈছে এতিয়া দ্য ফৰেষ্ট ডিপাৰ্টমেণ্ট ইজ অলছ' ডিষ্ট্ৰিবিউটিং ডি ই পি এ অইল এটিক ৰেপিলেণ্ট টু ফেমিলিজ হু হেভ গট ইন টু দ্য ফৰেষ্ট গতিকে ফৰেষ্টত যোৱাৰ আগতে তেওঁলোকে গাত কিছুমান এনেকুৱা ধৰণৰ অইল গাঁত সানি ল'ব বা তেওঁলোকে কিবা এটা মেজাৰ্ছ দিব যে আপোনালোকে সেইটো গা সেইটো য'ত যাব তাত অকণমান ওচৰে পাজৰে সেই তেলটো মানে হেৰি কৰি পেলাই স্প্ৰে সেইটো কি স্প্ৰেং কৰি পেলাই আপোনালোকে স্প্ৰে টাইপৰ কৰি পেলাই তেওঁলোকে সেই জেগাটোত অলপ অইলিং কৰি ল'লে বা যদি এইটো গাঁত লগাব পৰা যায় গাঁত লগাই ল'লে চ' ডেট সেই পোকটো যদি ইনকেচ আমাৰ গাঁত তাত চু হয় তেতিয়া আমাক ইনফেকশ্যন ইনফেক্ট কৰিব নোৱাৰে ঠিক আছে দ্য ষ্টেট গভৰ্ণমেণ্ট হেজ অলছ' ডিচাইডেড টু প্ৰভাইড ফ্ৰী ট্ৰিটমেণ্ট টু পেচেণ্টছ গতিকে যি যিসকলে এই ৰোগত আক্ৰান্ত হ'ব তেওঁলোকক ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা ফ্ৰী ট্ৰিটমেণ্ট কৰোৱা হ'ব এইখিনি মেজাৰ্ছ বৰ্তমানলৈকে লোৱা হৈছে গতিকে টপিকটো ইম্পৰ্টেণ্ট আছিলে ভালকৈ বস্তুটো মনত ৰাখিব যে মাংকি ফিভাৰ কোনটো হয় ঠিক আছে কে এফ ডি কোন কি হয় আৰু কোনখন ষ্টেটত পোৱা গৈছে এই বস্তুখিনি ফিলিমছৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে দেন আহিলে আমাৰ নেক্সট টপিক সেইটো হ'ল ইউ এন ওমেন ইউ এন ওমেন কিয় হৈছে নিউজত অকণমান চাওঁ দ্য ইউনাইটেড নেশ্যন ৱেন ইজ ছেট টু এনহেঞ্চ কলাবৰেচন উইথ দ্য ষ্টেট অফ কেৰেলা ইন ইণ্ডিয়া পাৰ্টিকুলাৰলি ফ'কাচিং অন ওমেন এম্পাৱাৰমেণ্ট ইনিচিয়েটিভ গতিকে কি হৈছে কেৰেলা গভৰ্ণমেণ্টৰ লগত ইউ এন ওমেন ইউনাইটেড নেশ্যনৰ যিটো ওমেন উইং আছে তেখেতসকলে কাৰ লগত কেৰেলা গভৰ্ণমেণ্টৰ লগত এটা এম অ' ইউ চাইন কৰিছে বা যিয়ে নহওক তেওঁলোকে এটা প্ৰচেছ আগবঢ়াইছে ঠিক আছে বহুত ইম্পৰ্টেণ্ট হয় এইটো বস্তু মনত ৰাখিব ডিৰেক্টলি সুধিব পাৰে ষ্টেটবিলাক চাৰিখনমান ষ্টেট দি দিব গতিকে টপিকটো যদি আমি নাজানো এনেকুৱা ধৰণৰ ফেক্সুৱেল বস্তুবোৰ আমি কৰিবৰ কাৰণে অসুবিধা হৈ যায় হয়নে গতিকে ভালকৈ মনত ৰাখিব যে ইউ এন ওমেনে কেৰেলা গভৰ্ণমেণ্টৰ লগত ওমেন এম্পাৱাৰমেণ্ট ইনিচিয়েটিভবিলাক কিছুমান আগবঢ়াবৰ কাৰণে তেওঁলোকে এটা প্ৰচেষ্টা হাতত লৈছে যে কথাটো হ'ল কি ইয়াত কি দিছে যে ইউ এন ওমেন উইন উইল লুক চৰি উইল ৱৰ্ক ক্ল'জলি উইথ দ্য ষ্টেটছ জেণ্ডাৰ পাৰ্কছ এণ্ড টু প্ৰভাইড টেকনিকেল এচিছটেণ্ট ফৰ দ্য চেভ চিটি প্ৰজেক্ট এণ্ড জেণ্ডাৰ ডাটা হেভ গতিকে তেওঁলোকে কি কৰিব এই ইউ এন ওমেনে কিছুমান টেকনিকেল এচিছটেঞ্চ প্ৰভাইড কৰিব কাক কৰিব এইবোৰ জেণ্ডাৰবিলাকৰ বা ওমেনবিলাকক তেওঁলোকে বেছিকৈ ফ'কাছ কৰিব বিচাৰিছে গতিকে ওমেনবিলাকৰ ছেফটিৰ ওপৰত তেওঁলোকে কিছুমান টেকনিকেল এচিষ্টেঞ্চ প্ৰভাইড কৰিব দেন কি কৈছে ইউ এন ওমেন হেড এণ্টাৰ্ড ইন টু এম অ' ইউ উইথ দ্য কেৰালা গভৰ্ণমেণ্ট গতিকে এম অ' ইউ এখন চাই নিছে মই ক'লোৱেই অকণমান আগতে আৰ্লিয়াৰ ফৰ প্ৰভাইডিং টেকনিকেল এচিছটেণ্ট টু দ্য ষ্টেট জেণ্ডাৰ পাৰ্ক গতিকে ষ্টেট জেণ্ডাৰ পাৰ্ক বুলি কেৰালা গভৰ্ণমেণ্টৰ এটা বস্তু এটা আছে চ' তাত তেওঁলোকে এই ইউ এন ওমেন প্ৰগ্ৰেমৰ দ্বাৰা তেওঁলোকক টেকনিকেল এচিছটেঞ্চ প্ৰভাইড কৰা হ'ব দ্য কলাবৰেচন বিটুইন ইউ এন ওমেন এণ্ড কেৰেলা গভৰ্ণমেণ্ট আণ্ডাৰ স্ক'ৰ্ছ দ্য কমিটমেণ্ট টু এডভান্সিং জেণ্ডাৰ ইকুৱেলিটি চেফটি এণ্ড ওমেন এম্পাৱাৰমেণ্ট ইন দ্য ষ্টেটছ গতিকে কেৰেলা বা ছাউথ ইণ্ডিয়া ষ্টেটছবিলাকত কি হয় আপোনালোকে গম পায় যে এম্পাৱাৰমেণ্ট অফ ওমেনটো বহুত বেছি আছে কাৰণ তাত লিটাৰেচি ৰেট ৰেটটো বেছি বৰ্থ মেইল এণ্ড ফিমেল তাত আমি কি দেখিবলৈ পাওঁ আমি ছেক্স ৰেচিঅ'টো বহুত বেছি দেখিবলৈ পাওঁ হয়নে গতিকে তেওঁলোকে কি কৰিছে এতিয়া নতুনকৈ জেণ্ডাৰ ইকুৱেলিটি জেণ্ডাৰ ছেফটি এইবোৰ বস্তুৰ ওপৰত তেওঁলোকে ফ'কাছ কৰিছে ওমেন এম্পাৱাৰমেণ্ট এইবোৰ কেনেকৈ আমি কৰিব পৰা যায় সেইবোৰত তেওঁলোকে গুৰুত্ব আৰোপ কৰিছে আৰু ইভেন ওমেনৰ দৰে এটা খুব প্ৰেষ্টিজিয়াছ উইং এটাৰ লগত কেৰেলা গভৰ্ণমেণ্টে ছাইন কৰিছে ডেফিনেটলি ইয়াৰ পজিটিভ আউটকাম আমি দেখিবলৈ পাম ভৱিষ্যত সময়ত ঠিক আছে আৰু ওমেনবিলাকক চেফটি প্ৰভাইড কৰিব লাগিব হয়নে তেতিয়া ওমেন এম্পাৱাৰমেণ্ট মানে কি ৱমেন এম্পাৱাৰমেণ্ট যদি আমি কওঁ থলমূলকৈ আমি যদি বুজিব যাওঁ তেতিয়াহ'লে এনেকুৱা হ'ব যে ৱমেনবিলাকে কৰ্মজীৱনী আৰম্ভ কৰা কেনেকৈ হয়তো এণ্টাৰপ্ৰেন এক্টিভিটি হ'ব পাৰে নিজাকৈ এটা ব্যৱসায় কৰিব পাৰে বা অফিচত জব কৰিব পাৰে যিকোনো ছেক্টৰত প্ৰাইভেট হওক গভাৰ্মেণ্ট হওক গতিকে যেতিয়া এজন ওমেন ঘৰৰ পৰা বাহিৰত ওলোৱাই তেতিয়াহ'লে ওমেনৰ ছেফটিটো ইম্পৰ্টেণ্ট হৈ যায় হয়নে ছাপ'জ ফৰ এক্সাম্পল কৰ্পৰেট লাইফত মই কৈছোঁ কৰ্পৰেট চেক্টৰত মই কৈছোঁ এক্সাম্পল হিচাপত যে এমাজন বা ফ্লিপকাৰ্টত এজন ওমেন কাম কৰি আছে ভাল পষ্টত কাম কৰি আছে গতিকে সেই ও ও ৱেনগৰাকীয়ে অফিচত যদি দেৰি হয় নটা বজালৈকে বা দহটা বজালৈকে যদি কেতিয়াবা কাম কৰিবলগা হয় তাৰপিছত যেতিয়া ওমেনগৰাকী ঘৰলৈ আহিব লগা হয় সেই সময়ত ওমেন চেফটিটো এনচিয়'ৰ কৰিব লাগিব সেইটো ষ্টেট পুলিচৰো কাম হয় ডেফিনেটলি বাট আৰু আমি কেনেকৈ যে ওমেনবিলাকক আমি কেনেকৈ এম্পাৱাৰ কৰিব পাৰোঁ কেনেকৈ ওমেন চেফ্টিত আৰু ইনক্ৰিজ কৰিব পাৰোঁ ষ্টেট গভৰ্ণমেণ্টৰ লগত কলাবৰেট কৰিব লাগে অকল পুলিচেই যথেষ্ট নহয় আমি আৰু বেলেগ কিছুমান মেজাৰ্ছ ল'ব লাগিব হয়নে গতিকে এনেকুৱা ধৰণৰ বস্তুবোৰ তেওঁলোকে চিন্তা চৰ্চা কৰি আছে ও ৱমেন চেফটিটো আমি কেনেকৈ বঢ়াব পাৰোঁ ইট ইজ এ ইউনাইটেড নেশ্যন এণ্টিটি চাৰ্জ উইথ ৱৰ্কিং ফৰ জেণ্ডাৰ ইকুৱেলিটি এণ্ড এম্পাৱাৰমেণ্ট অফ ওমেন গতিকে কি হৈছে ইট ইজ এ ইউনাইটেড নেশ্যনছ এণ্টিটি চাৰ্জ উইথ ৱৰ্কিং ফৰ জেণ্ডাৰ ইকুৱেলিটি এণ্ড এম্পাৱাৰমেণ্ট অফ ৱমেন গতিকে জেণ্ডাৰ ইকুৱেলিটি হ'ব লাগিব যে পুৰুষ আৰু মহিলাই সমানে কামত আগবাঢ়িব লাগিব গতিকে জেণ্ডাৰ ইকুৱেলিটিৰ ক্ষেত্ৰত বহুতখিনি কাম হৈছে মই ডেফিনেটলি হোৱা বুলিয়ে ক'ব লাগিব ফৰ এক্সাম্পল আপোনালোকে গম পায় যে এ পি এছ চি নটিফিকেশ্যন প্ৰত্যেক বছৰে ওলাই আছে এইবাৰো ওলাইছে তাত ওমেনৰ ৰিজাৰ্ভেশ্যনখিনি কিমান দেখিবলৈ পাইছে বহুতখিনি আছে তাৰমানে কি এ পি এছ চি হওক বা ইউ পি এছ চি হওক বা অন্যান্যবিলাক এতিয়া আমাৰ অসম চৰকাৰৰ চাকৰিবোৰবোৰতো যথেষ্টখিনি ওমেনক আগবঢ়াই লোৱা লৈ যোৱা হৈছে তেওঁলোকৰ কাৰণে স্পেচিয়েল কিছুমান প'ষ্ট তেওঁলোকে ভেকেণ্ট কৰি ৰাখিছে বা ৰিজাৰ্ভ কৰি ৰাখিছে যিখিনি প'ষ্টত অকল ওমেন কেণ্ডিডেট সোমাব পাৰিব চ' এইবোৰে আমাৰ কি কৈছে যে ওমেনৰ পাৰ্টিচিপেচন এইবোৰ এংগেজমেণ্টবোৰ বঢ়াইছে হয়নে গতিকে অসম লোকসেৱা আয়োগৰ এটা খুব ধুনীয়া এক্সাম্পল আমি দিব পাৰোঁ হয়নে ত' তাত এডভাৰটাইজমেণ্টত আপোনালোকে দেখা পাইছে ৱমেনৰ ৰিজাৰ্ভেশ্যনবোৰ দিয়া আছে তাত ডেট মিনছ কি যে মোৰ এণ্ড ম'ৰ ওমেন আমাৰ মেইন ষ্ট্ৰীমলৈকে আহক তেওঁলোকে এডমিনিষ্ট্ৰেশ্যনৰ পাৰ্ট হওক তেওঁলোকে পলিচি মেকিঙৰ পাৰ্ট হওক হয়নে ঠিক আছে দেন ইউ এণ্ড ওমেন ইজ চাৰ্জ উইথ এডভোকেটিং ফৰ দ্যা ৰাইটছ অফ ৱমেন এণ্ড গাৰ্লছ গতিকে ইভেন ওমেন নামটোতে আমি গম পাওঁ হয়নে তেওঁলোকে ওমেন আৰু গাৰ্লছবিলাকৰ ৰাইটছৰ কাৰণে চিন্তা চৰ্চা কৰে এণ্ড ফ'কাচিং অন এ নাম্বাৰ অফ ইছ্যুছ ইনক্লুডিং ভায়লেঞ্চ এগেইনষ্ট ওমেন ভাইলেঞ্চ এগেইনষ্ট এল জি বি টি পিপল গতিকে ওমেনৰ ভায়লেঞ্চৰ ওপৰত বিভিন্ন সময়ত বিভিন্ন এক্ট বনোৱা হৈছে এইটো অল অ'ভাৰ ৱৰ্ল্ডৰ ৱৰ্ল্ডতে মেক্সিমাম কাণ্ট্ৰিজবিলাকত ওমেন এগেইনষ্ট ভাইলেঞ্চৰ ওপৰত এক্ট আছে আমাৰ ইণ্ডিয়াটো আছে হয়নে গতিকে আৰু লগতে কাৰ আছে এল জি বি টি কিউ গতিকে এই এল জি বি টি কিউটো যিটো কমিউনিটি আছে তেওঁলোকৰ ওপৰতো যদি ভায়লেঞ্চ হয় তেতিয়াহ'লে এইবিলাক এইবোৰত আমাৰ ইউ এন ওমেনে এক্টিভলি পাৰ্টিচিপেট কৰে ঠিক আছে তেওঁলোকক সহায় কৰে তেওঁলোকৰ অধিকাৰবোৰ পাবলৈ দেন কি কৈছে ইউ এন ওমেন ইজ ওৱান অফ দ্য লিড এজেঞ্চিজ কৰ্ডিনেটিং ইণ্টাৰনেশ্যনেল ওমেন্স ডে' ইভেণ্ট এট এজ ৱেল এজ কমিচনছ ফৰ দ্য ষ্টেটাছ অফ ওমেন গতিকে আপোনালোকে মোক ক'ব ক'ব লাগে যে ইণ্টাৰনেশ্যনেল ওমেনছ ডে আমি কেতিয়া চেলিব্ৰেট কৰোঁ ঠিক আছে ইণ্টাৰনেশ্যনেল ওমেনছ ডে' আমি কেতিয়া চেলিব্ৰেট কৰোঁ কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব লাগে ভেৰি ইম্পৰ্টেণ্ট ইভেণ্ট ওমেন হেডকোৱাৰ্টাৰ ইজ ইন নিউয়ৰ্ক চিটি গতিকে নিউয়ৰ্ক চহৰত কি আছে ইভেণ্ট ওমেনৰ হেডকোৱাৰ্টাৰটো আছে ইভেনৰ এজেঞ্চিবিলাকৰ এটলিষ্ট আপোনালোকে হেডকোৱাৰ্টাৰকেইটা চাই যাব দেই ষ্টেটমেণ্টত ডিৰেক্টলি ওৱান টাইনে কুৱেশ্যন নিদিলেও ষ্টেটমেণ্টত দিব কিন্তু ঠিক আছে ইউ এন এছ চি ইউ এন এছ চি চৰি ইউ এন এছ চি ইউনাইটেড নেশ্যনেল চিকিউৰিটি কাউঞ্চিল তাৰপিছত ডাব্লিউ টি ই আই এম এফ ৱৰ্ল্ড বেংক হয়নে ৱৰ্ল্ড বেংক তাৰে পিছত আপুনি যদি কয় ইউ এনৰ হেডকোৱাৰ্টাৰ ক'ড আছে আই ইণ্টাৰনেশ্যনেল এটমিক এজেঞ্চিৰ হেডকোৱাৰ্টাৰ ক'ড আছে এইবোৰ এজেঞ্চি সদায় নিউজত থাকে ইউনেস্কৰ হেডকোৱাৰ্টাৰ ক'ড আছে হয়নে ইউনেস্কৰ হেডকোৱাৰ্টাৰ ক'ৰ্ড আছে গতিকে এই অৰ্গেনাইজেশ্যনবোৰ আৰু কিছু কেইটামান আছে মোৰ বৰ্তমান মনত অহা নাই গতিকে এইবোৰ অৰ্গেনাইজেশ্যন ইউ এনত যিকেইটা স্পেচিয়েলি অৰ্গেনাইজেশ্যন সদায় নিউজত থাকে সেইবোৰ আপোনালোকে অকণমান চাই যাব দেই এটা কুৱেশ্যন তাৰ পৰা এডৰাইচ ডেফিনেটলি হ'ব হয়নে ঠিক আছে গতিকেখিনি ভালকৈ আপোনালোকে চাই যাব আৰু বাকী মই এটা বস্তু ক'ব বিচাৰিছোঁ যে এক্সাম আমাৰ নিচেই ওচৰ চাপি আহিছে গতিকে আপোনালোকৰ প্ৰিপেৰেশ্যনবোৰ কেনেকুৱা হৈ আছে অকণমান জনাব যিসকলে বিচাৰিছে মূলত অকণমান কানেক্ট কৰিবৰ কাৰণে আপোনালোকে মোৰ টেলিগ্ৰামত আপোনালোকে গ্ৰুপত আছে হয়নে নহয় বা হোৱাটছএপ গ্ৰুপটোতো মই আছোঁ গতিকে যিসকলে অকণমান কাৰণ কিয় গ্ৰুপটো মই অ'পেন কৰি দিয়াৰ লগে লগে একাংশ মানুহে মানে এইটো গ্ৰুপটো একদম খেলি মেলি কৰি দিয়ে মই সেইটো কাৰণে চেট বক্সটো অ'পেন কৰি দিয়া নাই এতিয়ালৈকে যদি আপোনালোকে সৰহসংখ্যক ব্যক্তিয়ে যদি এইটো কয় তেতিয়াহ'লে মই বাৰু অ'পেন কৰি দিম কোনো কথা নাই যিহেতু আমাৰ মেম্বাৰবোৰ বাঢ়ি বাঢ়ি গৈ আছে গতিকে কিছু মানুহে এনেকুৱা ধৰণৰ কামবোৰ কৰি থাকে গ্ৰুপটো মানে খেলি মেলি কৰি দিয়ে গতিকে সেইটো বস্তু মই কৰিবৰ কাৰণে বিচৰা নাই আৰু যিসকলে ভাবিছে যে অকণমান আলোচনা এটা কৰোঁ বস্তুটো কেনেকৈ কি কৰি আছোঁ কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন চলি আছে আমাৰ সেইটো অকণমান আমি যদি ডিছকাছ কৰিব বিচাৰিছোঁ তেতিয়াহ'লে আপোনালোকে মোক হোৱাটছএপৰ মই গ্ৰুপটোত আছোঁ আৰু তেওঁ মোক মেছেজ কৰিব পাৰিব আৰু টেলিগ্ৰাম গ্ৰুপটোতো মই আছোঁ হয়নে কাৰেণ্ট এফেয়াৰ্চ গ্ৰুপটোত আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব কোনো অসুবিধা নাই অকণমান আপোনালোকৰ ভিউবিলাক আমি জানি লওঁ কেনেকুৱা ষ্টেজত আপোনালোকৰ প্ৰিপেৰেশ্যনটো হৈ আছে হয়নে ঠিক আছে চ' যিসকলে ইচ্ছা কৰিছে মোৰ লগত কানেক্ট কৰিলেই হ'ল দেন এই কুৱেশ্যনটো দিছোঁ পেলিমছ প্ৰেক্টিচ কুৱেশ্যন হিচাপত আপোনালোকে শুদ্ধ আনচাৰটো কমেণ্ট ছেকশ্যনত জনালে হ'ল দেন খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ ভেৰি ইম্পৰ্টেণ্ট খেলো ইণ্ডিয়াটো ইম্পৰটেণ্ট হয় তাৰপৰা কুৱেশ্যন আহিব পাৰে আছাম চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ৰিচেণ্টলি ৰিভেইল ল'গ' এণ্ড মেচকট ফৰ দ্য ফৰ্থ এডিশ্যন অফ খেলো ইণ্ডিয়া ইউথ গেমছ গতিকে ফৰ্থ এডিশ্যন অফ খেলো ইণ্ডিয়া ইউথ গেমছৰ কাৰণে আমাৰ কি লগ' আৰু মেস্কট এই দুটা বস্তু উদ্বোধন কৰা হৈছে দ্য মেস্কট ফৰ দ্য খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হেজ বিন নেমড অষ্টালক্ষ্মী ভেৰি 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 ইম্পৰ্টেণ্ট এইটো বস্তু ডিৰেক্টলি কুৱেশ্যনত সুধিব পাৰে ঠিক আছে খেলো ইণ্ডিয়া বহুত ইম্পৰ্টেণ্ট হয় মই বাৰ বাৰ কৈ আছোঁ টু থাউজেণ্ড টুৱেণ্টি থ্ৰত খেলো ইণ্ডিয়া ক'ত ক'ত হৈছিলে সেইটো বস্তু আপোনালোকে অকণমান চাই ল'ব আৰু মেডেল টেলিত অসমৰ স্থান কিমান আছিলে ঠিক আছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ মেডেল টেলিত খেলো ইণ্ডিয়া মেডেল টেলিত অসমৰ স্থান কিমান আছিলে মোক কমেণ্ট চেকশ্যনত জনাব লাগে ঠিক আছে ভেৰি ইম্পটেণ্ট তাত গ'ল্ড কিমানটা পাইছিলে চিলভাৰ কিমানটা পাইছিলে ব্ৰঞ্জ কিমানটা পাইছিলে পাইছিলে সেইটো বস্তু চাব লাগে ভেৰি ইম্পৰটেণ্ট হয় ঠিক আছে গতিকে টু থাউজেণ্ড টুৱেণ্টি থ্ৰি খেলো ইণ্ডিয়া ক'ৰ্ট হৈছিলে অসমৰ স্থান কিমান আছে আৰু লগতে গ'ল্ড চিলভাৰ আৰু ব্ৰঞ্জ কিমানটা পাইছিলে এইটো বস্তু আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাবচোন ঠিক আছে গতিকে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি যিটো গেম আছে মানে ইউনিভাৰ্চিটি লেভেলত সেইটোৰ কি কৰা হৈছে মেচকটটো ৰিলিজ কৰা হৈছে নাম দিছে অষ্ট লক্ষ্মী অষ্টলক্ষ্মী ইজ ডেপিক্টেড এজ এ বাটাৰফ্লাই এডন উইথ উইংগছ ফিটচাৰিং কালচাৰেল মটিভস এন্ড কালার ফর সচ কালার্স ফর ইটস স্টেট গতি অষ্টলক্ষ্মী কিয় মেস্কট হিচাপে ৰখা হল তাৰ তার ইয়াত দিছে ঠিক আছে এই মেস্কট এই ঠিক আছে এই মেস্কট হয় দ্য ডিজাইন এইমস টু কেপচাৰ দ্য এসেস অফ কালচারেল ডাইভার্সিটি এন্ড ৰিচনেছ ইন নৰ্থ ইষ্ট ইন্ডিয়া গতি আপনারা গম পাই যে নৰ্থ ইষ্টত যথেষ্ট সংখ্যক কি আছে কালচারেল ডাইভার্সিটি আছে কালচারেল ৰিচনেছ আছে গতিকে সেই কালচাৰেল ডাইভাৰ্চিটি আৰু ৰিচনেছটো প্ৰম'ট কৰিবৰ কাৰণে এই আমাৰ হেৰিটো যিটো মেছকটটো সেইটো ডিজাইন কৰা হৈছে দেন আছাম উইল বি দ্য হোষ্ট ষ্টেট ফৰ খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় এইবাৰ ফিল্মছতে কুৱেশ্যনটো আহিব পাৰে যে খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম কোনে হোষ্ট কৰি আছে ডেট ইজ আছাম আৰু এই গেমটো ফাইনেল কন কনক্লুজন হোৱাৰ পিছত গোটেই বস্তুখিনি ভালকৈ চাব চাব লাগিব যে ৰেংক ওৱানত কোনে পালে দেন অসমৰ ষ্টেটাছ হেৰি কিমান আছিলে ৰেংক টু দেন অসমে কিমানটা মেডেল পালে এই গোটেইখিনি বস্তু আপকামিং আকৌ দুহেজাৰ চৌব্বিছ বৰ্ষত যিবোৰ এক্সাম হ'ব এ পি এছ চিৰ তাততো ডেফিনেটলি এইবোৰ কুৱেশ্যন সুধিব ঠিক আছে গতিকে ফিলিমছতো সুধিব পাৰে আমি অকণমান চাই যাম আৰু এটা বস্তু মই এনাঞ্চমেণ্ট আগতে কৈ দিছোঁৱেই আকৌ কৈ দিছোঁ পুনৰবাৰ যে বাৰ তাৰিখে হয়তো আছাম গভৰ্ণমেণ্টৰ হেৰিখন আহিব বাজেটখন আহিব আৰু বাজেটখন আহিলে আমাৰ ইকনমিক্সৰ ফেকাল্টি অমিত বিশ্বকৰ্মা ছাৰ তেওঁলোকৰ ভিডিঅ'বোৰ আপোনালোকে পাইছে বহুতে ভাল ৰেচপন্স দিছে বহুত ভাল লাগিছে আমাৰ গতিকে অমিত বিশ্বকৰ্মা ছাৰে আপোনালোকৰ কাৰণে অসম বাজেটৰ ছিৰিজটো আকৌ লৈ আনিব ইণ্ডিয়ান ইউনিয়ন গভৰ্ণমেণ্ট ইউনিয়ন বাজেটৰ ছিৰিজটো কমপ্লিট হৈ গ'ল অলম'ষ্ট আছাম গভৰ্ণমেণ্টৰ যিখন বাজেট হ'ব বাৰ তাৰিখে আহিব আৰু তেৰ বা চৈধ্য তাৰিখে আপোনালোকে পাই যাব কাইণ্ডলি সেইটো ভালকৈ চাই যাব কাৰণ মই আগতেও কৈছোঁ যে ইণ্টাৰিম বাজেট হোৱাৰ কাৰণে এইবাৰ ইউনিয়ন বাজেটখন আমাৰ খুব বেছি ইম্পৰ্টেণ্ট নহয় তাৰ পৰা কুৱেশ্যন আহিব লগা তেনেকুৱা বস্তু নাই কিন্তু আছাম বাজেটখন ডেফিনেটলি ইম্পৰ্টেণ্ট হ'ব তাৰ পৰা এটা বা দুটা কুৱেশ্যন কিন্তু আহি আহিব পাৰে বহুত চান্স আছে গতিকে অমিত বিশ্বকৰ্মা ছাৰে আপোনালোকৰ সেই চিৰিজটো লৈ আনিব আপোনালোকে ভালকৈ ভিডিঅ'টো চালে হ'ল আছাম উইল হোষ্ট ট'টেল ছিক্সটিন ডিচেম প্লেচ বহুত ইম্পৰ্টেণ্ট এই বস্তুবোৰে আপোনালোকে কি কৰিব ষ্টেটমেণ্টত দি দিব ছিক্সটিনৰ জেগাত টেন দি দিব ফিফটিন দি দিব ফৰ্টিন দি দিব হয়নে নাম্বাৰটেনকাকৈ খেলি মেলি কৰি দিব গতিকে এনেকুৱা মনত ৰাখক যে ছিক্সটিনটা ডিচিপ্লিনত এইটো হোষ্ট কৰা হৈছে কি আছে এথলেটিকছ আছে ৰবী আছে বাস্কেটবল আছে ভলীবল আছে ছুইমিং বেডমিণ্টন হকী ফেঞ্চিং কাবাডী ফুটবল টেনিছ তাৰপিছত মালখাম জুড' টেবুল টেনিছ বক্সিং শ্বুটিংবিলাক এই গোটেইবোৰ খেল খেল ইয়াত পাৰফৰ্ম কৰা হ'ব বিচাইড আছাম আদাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ উইল হোষ্ট ফ'ৰ ইভেণ্টছ নেমলি মেন্স বক্সিং ৱেইট লিফ্টিং ৰেচলিং য়োগাছ ইম ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো বস্তু আৰু ছুপাৰ ইম্পটেণ্ট হৈ গ'ল কাৰণ মেক্সিমাম বস্তু অসমত হ'ব মিনিমাম বস্তুখিনি সোধাৰ বেছি চান্স আছে গতিকে চাৰিটা ইভেণ্টহে অকল বাকী নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনিত হ'ব ঠিক আছে সেইকেইটা এইকাৰণে বেছি ইম্পৰ্টেণ্ট হ'ল এইকেইটা নাম মনত নাৰাখিলেও আপোনালোকে এই চাৰিটা নামকেইটা ভালকৈ মনত ৰাখিব মেন্স বক্সিং ৱেইট লিফ্টিং ৰেচলিং আৰু য়োগ্না এইটো হ'ব আমাৰ নৰ্থ ইষ্টৰ বাকী ষ্টেটছবিলাকত আৰু অসমত এই এই খেল খেলবোৰ হ'ব ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট চ' পেলেঞ্চ প্ৰেক্টিচ কুৱেশ্যন এটা দিছোঁ টপিকটো ৰিলেটেডে হয় আপোনালোকে ভিডিঅ'টো চালে আৰু একদম ইজিলি এই কুৱেশ্যন আনচাৰটো কৰিব পাৰিব ঠিক আছে আৰু যিটো মই খেলো ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যিটো গেম হৈ গ'ল তাৰ বিষয়ে যিটো কুৱেশ্যন সুধিছোঁ আপোনালোকে কাইণ্ডলি সেইটো কমেণ্ট চেকশ্যনত জনাব ভেৰি ইম্পৰ্টেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ পৰা অহা চান্সো আছে নহ'লে টুৱেণ্টি ফ'ৰৰ পৰা সুধিব পাৰে গতিকে আমি দুটা বস্তু অকণমান চাই যাম আৰু বাকী খেলবোৰ হৈ গৈ থাকিব ফাইনেল যেতিয়া কনক্লুড হ'ব তেতিয়া আমি আকৌ এন এম এছ চিৰিজটোতে আমি কভাৰ কৰি দিম হ'ব গতিকে আজিলৈ ইমানখিনি আছিলে ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু যিখিনি কমেণ্টত জনাব দিছোঁ আপোনালোকে কাইণ্ডলি কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া আপোনালোকে ভিডিঅ'জবোৰ আহিলেই কাৰণ এতিয়া ভিডিঅ'জ বহুতখিনি আহি আছে অকল মোৰ ভিডিঅ'জেই নহয় আমাৰ সৃঞ্জনা মেমৰ জিঅগ্ৰাফী ভিডিঅ' আহি আছে ছায়েঞ্চ এণ্ড টেকন'লজি মেমৰ ভিডিঅ' আহি আছে অমিত ছাৰৰ ইকনমিক্সৰ ভিডিঅ' আহি আছে গতিকে এই গোটেই আমাৰ অংশুমান ছাৰৰ এনচিয়েণ্ট হিষ্ট্ৰীৰ ছিৰিজটো ষ্টাৰ্ট আকৌ ষ্টাৰ্ট হৈছে হয়নে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি গতিকে বহুত ইম্পৰ্টেণ্ট ভিডিঅ'জবোৰ আহি আছে আপোনালোকে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আপোনালোকে আৰু ন'টিফিকেশ্যনটো আপোনালোকে অন কৰি থ'লে হ'ল তেতিয়া ভিডিঅ'টো আহিলে আপোনালোকে গম পাই যাব ঠিক আছে গতিকে ইমানখিনি কয় মই আজি মোৰ ভিডিঅ'টো সামৰি মাৰিছোঁ নেক্সট ভিডিঅ'ত আমি পুনৰ লগ পাম তেতিয়ালৈ বহুত বহুত ধন্যবাদ